নমস্কাৰ এজন ভিউৱাৰ্ছে মোক ৰিকুৱেষ্ট কৰি আছে যে লুক ফৰৱাৰ্ডটো আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব লাগে বিভিন্ন টেন্সত কেনেদৰে ব্যৱহাৰ কৰিব লাগে বা লুক ফৰৱাৰ্ডটোৰ পাছত যদি আমি এটা ভাৰ্ব ইউজ কৰিব লগা হয় ভাৰ্বটো আমি কেনেদৰে ইউজ কৰিব লাগে তাৰ ওপৰত এটা ডিটেইলছ ভিডিঅ' প্ৰস্তুত কৰিব লাগে গতিকে আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ যত্ন কৰিছো লুক ফৰৱাৰ্ডটো আমি বিভিন্ন টেন্সত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো প্ৰেজেন্টত হলে কেনেদৰে ব্যৱহাৰ কৰিম কন্টিনিউয়াছত হলে কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে শিকিবলৈ যত্ন কৰিম আৰু লুক ফৰৱাৰ্ডটোৰ পাছত যদি আমি অবজেক্টৰ স্থানত এটা ভাৰ্ব ইউজ কৰিব লগা হয় আমি কেনেদৰে ইউজ কৰিম তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম সো ভিডিঅটো খুব ইন্টাৰেস্টিং আৰু খুব ইম্পৰ্টেন্ট হয় আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য কেতিয়াবা প্ৰয়োগ কৰিব লগা হয় গতিকে ভিডিঅটো খুব ইম্পৰ্টেন্ট আৰু ইন্টাৰেস্টিং হয় আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য সচৰাচৰ ব্যৱহাৰ কৰিব লগা হয় যদি আমি ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে ব্যৱহাৰ কৰিম আজিৰ এই ভিডিঅটোৰ পৰা শিকি ল'ব পাৰিব সো আহক এতিয়া ভিডিঅটো আৰম্ভ কৰো এতিয়া কথা হল আমি যেতিয়া কোনো এটা বাক্যত লুক ফৰৱাৰ্ডটো ব্যৱহাৰ কৰো এই লুক ফৰৱাৰ্ডটো ব্যৱহাৰ কৰাৰ লগে লগে বাক্যটোৰ অৰ্থ ওলাই পৰিব আগ্ৰহেৰে বাট চোৱা যদি আপুনি কোনোবা এটা বাক্যত লুক ফৰৱাৰ্ডটো ব্যৱহাৰ কৰে এই বাক্যটোৰ অৰ্থ ওলাব আগ্ৰহেৰে বাট চোৱা মই যদি এটা বাক্য কওঁ যে মই সিমলালৈ যাবলৈ মই নেক্সট মান্থত সিমলা যাবলৈ আগ্ৰহেৰে বাট চাই আছো মই নেক্সট মান্থত সিমলা যাবলৈ আগ্ৰহেৰে বাট চাই আছো সেই বাক্যটোত আমি লুক ফৰৱাৰ্ডটো ব্যৱহাৰ কৰিম আমি কেনেদৰে লুক ফৰৱাৰ্ডটো আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিম লুক ফৰৱাৰ্ডটো ইয়াৰ পিছত যদি এটা অবজেক্ট আহে আপোনালোকে অবজেক্টটো ব্যৱহাৰ কৰিব পাৰে যদি অবজেক্টৰ হলনি আমি এটা ভাৰ্বক যদি অবজেক্ট হিচাপে ইউজ কৰিব লগা হয় তেতিয়া ভাৰ্বটোৰ লগত আমি আইএনজি মানে ভাৰ্বৰ ফৰ্থ ফৰ্ম বা জিৰান ফৰ্ম আমি বাক্যটোত ব্যৱহাৰ কৰিব লগা হয় আৰু এই যেটো লুক আপোনালোকে বাক্যটোত দেখিছে এই লুকটো আমি টেন্স অনুসৰি লুকটো চেঞ্জ কৰিব পাৰো আমি লুকটো লুকস কৰিব পাৰো আমি লুকসটো লুকড কৰিব পাৰো পাষ্টত আমি লুকটো কন্টিনিউয়াছত কবলৈ গলে লুকিং কৰিব পাৰো আমি কেনেদৰে কৰিম তাৰ বাবে আপোনালোকৰ কাৰণে 4-5টা এক্সাম্পল আছে এই 5টা এক্সাম্পল চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব সো এটা এক্সাম্পল কেটা চাও আপোনালোকে স্ক্ৰিনত 5টা এক্সাম্পল লিখি আছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে হি লুকস কৈছো হি লুকস ফৰৱাৰ্ড টু হি আগ্ৰহেৰে বাট চাই বা হি ৰৈ থাকে হি লুকস ফৰৱাৰ্ড টু তেওঁ আগ্ৰহেৰে বাট চাই থাকে কোলৈ বাট চাই থাকে লুকস ফৰৱাৰ্ড টু হলিডেজ হি বন্ধ বাৰৰ বাবে ৰৈ থাকে আমি ইয়াত টু দা হলিডেজও ক'ব পাৰো আমি এখিনি টুৰ পিছত দাটো ইউজ কৰিব পাৰো আমি ক'ব পাৰো যে হি লুকস ফৰৱাৰ্ড টু দা holidays he looks forward to the holidays he বন্ধ বাৰৰ বাবে বা হলিডেজৰ বাবে হি আগ্ৰহেৰে ৰৈ থাকে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো he looks forward to the holidays এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব ইয়াত চাওক টুৰ পিছত আমি হলিডেজ এটা অবজেক্ট ইউজ কৰিছো গতিকে আমি হলিডেজ টুৰ লগত কোনো আইএনজি বা ভাৰ্বৰ জিৰান ফৰ্ম ইউজ কৰিব লগা নহয় যদি অবজেক্ট আহে আপোনালোকে অবজেক্টেই ইউজ কৰিব যদি ভাৰ্ব এটা অবজেক্ট হিচাপে ইউজ কৰিব লগা হয় তেতিয়া জিৰান ফৰ্মত ইউজ কৰিব নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে আই লুক ফৰৱাৰ্ড টু ইয়োৰ ৰিপ্লাই এই বাক্যটো চাওক আই লুক ফৰৱাৰ্ড মই আগ্ৰহেৰে বাট চাও মই প্ৰেজেন্ট ইনডিফিনিটত কৈছো বাক্যটো মই কৈছো যে আই লুক forward to your reply মই তোমাৰ উত্তৰৰ বাবে এই বাক্যটো চাওক to your reply মই তোমাৰ উত্তৰৰ বাবে আগ্ৰহেৰে বাট চাও বা ৰৈ থাকো মোৰ এটো হ্যাবিট হয় মই তোমাক কিবা এটা হুদিলো আৰু তুমি উত্তৰ দিয়ালৈকে তোমাৰ উত্তৰটো পোৱালৈকে মই আগ্ৰহেৰে বাট চাই থাকো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I look forward to your reply এটা সক এই দুটা বাক্য আমি প্ৰেজেন্টত ললো এই বাক্য দুটা যদি মই পাষ্টত কবলৈ যাও মই যদি কব লগা হয় যে হি বন্ধ বাৰৰ বাবে আগ্ৰহেৰে বাট চাইছিল বুলি কব লগা হয় তেতিয়া আমি ইয়াত এটো যেটো লুকটো দেখিছে এই লুকটো আমি সিম্পলি পাষ্টত লিখি দিলে আমাৰ বাক্যটো পাষ্টলৈ গুচি গল মই যদি কওঁ হি লুকড ফৰৱাৰ্ড to the holidays he looked forward to the holidays তেওঁ বন্ধ বাৰৰ বাবে আগ্ৰহেৰে অপেক্ষা কৰিছিল ঠিক তেনে ধৰণে মই যদি কওঁ I look forward to your reply তাৰ হলি মই I looked ক'ব পাৰো I looked মই আগ্ৰহেৰে বাট চাইছিলো কালৈ বাট চাইছিলো I looked forward
to your reply মই তোমাৰ উত্তৰৰ বাবে আগ্ৰহেৰে বাট চাইছিলো এনে ধৰণে আমি সেন্টেন্স খিনি ফৰ্ম কৰিব পাৰো এটা সক নেক্সট এক্সাম্পলটো কি কৈছে we are looking forward to আমি আগ্ৰহেৰে বাট চাই আছো মই বাক্যটো দ্বাৰা কি কৈছো we are looking forward to আমি আগ্ৰহেৰে বাট চাই আছো কি বাট চাই আছো going to Simla লৈ যাবলৈ আমি কিবা এটা কামৰ কাৰণে কিবা এটা এক্টিভিটিৰ কাৰণে আমি আগ্ৰহেৰে বাট চাই আছো সেই এক্টিভিটিটো কি Simla লৈ যোৱাৰ কাৰণটোৰ কাৰণে আমি আগ্ৰহেৰে বাট চাই আছো তেতিয়া মই বাক্যটো কৈছো we are looking forward to আমি আগ্ৰহেৰে বাট চাই আছো to going to Simla next month অহা মাহত Simla লৈ যাবৰ কাৰণে আমি আগ্ৰহেৰে বাট চাই আছো মানে নেক্সট মান্থত আমি Simla লৈ যাম মই অধীৰ আগ্ৰহেৰে ৰখি আছো মই Simla লৈ যাবৰ কাৰণে তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো we are looking forward to going to Simla next month আমি অহা মাহত Simla লৈ যাবৰ কাৰণে অধীৰ আগ্ৰহেৰে বাট চাই আছো ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে I am looking forward to এই বাক্যটো চাওক I am looking forward to মই আগ্ৰহেৰে বাট চাই আছো কি কৰিবলৈ বাট চাই আছো I am looking forward to meeting you মই তোমাক লগ কৰিবলৈ আগ্ৰহেৰে বাট চাই আছো ধৰক মই কোনোবা এজনক লগ কৰিব লগা আছে মই কোনোবা এজনী ছোৱালী বা কোনোবা এজন বন্ধুক লগ কৰিব লগা আছে মই তেখেতক বহুত বছৰৰ মূৰত বহুত দিনৰ মূৰত লগ পাইছো মই তেখেতক লগ পাবৰ কাৰণে অধীৰ আগ্ৰহেৰে বাট চাই আছো আৰু তেখেতলৈ মই এটা টেক্সট মেসেজ কৰিছো ধৰক বা মই তেখেতক ফোন কৰি কৈছো যে I am looking forward to meeting you মই তোমাক লগ কৰিবলৈ বাট চাই আছো আগ্ৰহেৰে ৰৈ আছো তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো যদি মই ক'ব এই বাক্যটো পাষ্টত ক'ব লগা হল হয় তেতিয়া মই কেনেদৰে ক'ম মই যদি ক'ব লগা হয় যে মই তোমাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছিলো তোমাক লগ কৰিবলৈ আগ্ৰহেৰে ৰখি আছিলো তেতিয়া মই কি ক'ম এই যেটো am be verb দেখিছে এই am be verb টোৰ ঠাইত আপুনি was কৰি দিলে বাক্যটো কাৰেক্ট হৈ যাব আপুনি যদি কয় I was looking forward to meeting you মই আপোনাক লগ কৰিবলৈ বা তোমাক লগ কৰিবলৈ আগ্ৰহেৰে বাট চাই আছিলো লাষ্ট এক্সাম্পলটো কি কৈছে I am looking forward to মই আগ্ৰহেৰে বাট চাই আছিলো কি কৰিবলৈ বাট চাই আছিলো I am looking forward to her arriving এই বাক্যটো কি কৈছে I am looking forward to her arriving next week এই বাক্যটো চাওক I am looking forward to মই আগ্ৰহেৰে বাট চাই আছো কিহলৈ বাট চাই আছো I am looking forward to her arriving অৰ পৰা এডখ চাওক her arriving next week তাই অহা সপ্তাহত অহালৈ মই আগ্ৰহেৰে বাট চাই আছো আশা কৰো এই ভিডিওটোৰ পৰা নিশ্চয় বুজিব পাৰিলে লুকিং ফৰৱাৰ্ড টু আমি ইংৰাজীৰ বিভিন্ন বাক্যত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আৰু কি অৰ্থত আমি ব্যৱহাৰ কৰিব লাগে টেন্স পৰিৱৰ্তন কৰিবলৈ হলে আমি কেনেদৰে পৰিৱৰ্তন কৰিব লাগে যদি ভিডিওটো ভাল পালে ভিডিওটো সকলোৰে মাজত শেয়াৰ কৰি লাইক কৰি যাবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও